অ ঠিক আছে। শুনিও অ বাইদি স্ক্রিন খন দেখিছে নে স্লাইড খন দেখিছো দেখিছো মজা ইউটিউব লাইভ হল দেই ইউটিউব লাইভ কৰি চাও জানা
নমস্কার সকলকে বিয়লির সম্ভাষণ জানাইছো। গোলাঘাট বাণিজ্য মহাবিদ্যালয়ের অসমীয়া বিভাগের উদ্যোগত অব্যাহত থাকা পাঠ্য চর্চা শিক্ষক অনুষ্ঠানের আজি চতুর্থ দিন। এই অনুষ্ঠানে অংশগ্রহণ করা আমার মহাবিদ্যালয়ের অসমীয়া বিভাগের সন্মানীয় বিভাগীয় প্রধান অনামিকা হাজরিকা বাইদেউ, মোৰ বিভাগের মরমর সহকর্মী বৃন্দ, বিভিন্ন মহাবিদ্যালয়ের পৰা অংশগ্রহণ করা সন্মানীয় শিক্ষক শিক্ষয়িত্রীবৃন্দর, আমার আজি আকর্ষণের কেন্দ্র অমল ব্যক্তি হেমপ্রভা বরবরা ছোৱালী মহাবিদ্যালয়ের সহকারী অধ্যাপক ডক্টর সুনীল সন্দিকৈ দেব, বিভিন্ন মহাবিদ্যালয়ের পৰা অংশগ্রহণ করা আর অতি মরমর ছাত্র ছাত্রী সকলকে এই অনুষ্ঠান আজ আদরণি। বিগত তিনটা দিন আপনার উমাল আর দীপাল সাহিত্যে আমার প্রাঙ্গন সুন্দর করে রাখিছে। তবে প্রথমে মই মরমর ছাত্র ছাত্রী সকলকে মোৰ আন্তরিক ধন্যবাদ জ্ঞাপন করছো। আমি আরম্ভ করবলে লৈছো আজির পাঠ্য চর্চার সিদ্ধান্ত। এই সিদ্ধান্ত বিষয়বস্তুলে যাওয়ার আগতে আমার মাজত উপস্থিত থাকা আমার মহাবিদ্যালয়ের বিভাগীয় প্রধান অসমীয়া বিভাগের অনামিকা হাজরিকা বাইদেউ, আমার সমল ব্যক্তিকে প্রমুখ করে ছাত্রছাত্রী সকলক আদরণি জানাবর বাবে এখেতর দুয়াখার বক্তব্য আগবাবলে অনুরোধ জানালো। অনামিকা বাইদেউ ধন্যবাদ। ডক্টর নবমী, আজি পাঠ্য চর্চার পাঠ্য চর্চার কার্যক্রম আমি সুচারুরূপে সফলতার যা কেটা দিন পার করল, আজি তার চতুর্থ দিন। আর আমি অনুভব করছো প্রত্যেক দিনার পাঠ্য চর্চাত আমার একোজন সমল ব্যক্তিয়ে আমার ছাত্র ছাত্রী সকলের উদ্দেশ্যে লগতে আমার অধ্যাপক অধ্যাপিকা সকলের লগতে উপকৃত হব পরাক যথেষ্ট তথ্য সমৃদ্ধ সমল আগবাই থ গেছে। আজিও তেদরে আমি আদরে নিমন্ত্রণ করে আনিছো গোলাঘাট হেমপ্রভা বরবরা মহাবিদ্যালয়ের সহকারী অধ্যাপক ডক্টর সুনীল সন্দিকৈ দেব। আজি তেখেতে ভাষার একটা অতি দরকারি বিষয়বস্তু রূপতত্ত্ব আকৃতি আর প্রাকৃতির উপর ছাত্র ছাত্রী সকলে যথেষ্ট উপকৃত হব পরাক তেখেতর বক্তব্য দাঙি ধরব। মই আশা করছো আজি আমার এই অনুষ্ঠানত যখন উপস্থিত আছে সেই ডক্টর সুনীল সন্দিকৈকে আদি করে আমার বিভিন্ন অসমৰ মহাবিদ্যালয়ের যখন মূল সন্মানীয় অধ্যাপক অধ্যাপিকা আজি এই পাঠ্য চর্চার বিষয়বস্তুর মাজত উপস্থিত থাকি, সেই সকলকে মই এই বিয়লির পাঠ্য চর্চার বিষয় উষ্ম আদরণি জানাইছো। লগতে আমার মাজত যখন মরমর ছাত্র ছাত্রী আছে নিশ্চয় সুন্দরক আজি এই অনুষ্ঠানটি উপলব্ধি করব, অবগত হব আর অনুভব করব, তারবাবে আদরণি জানাইছো আজির এই পাঠ্য চর্চার বিষয়বস্তু। আর সকলকে বিয়লির শুভ সন্মান সম্ভাষণ জানাই মই আজি এই অনুষ্ঠান পুনর সকলকে আদরণি জানাই মই মোৰ চমু বক্তব্য সামৰি মাৰিছো। ধন্যবাদ। নবমীর মাত হওয়া নাই? মাত হওয়া নাই। নবমী গগৈর মাত তো অহা নাই? নবমী গগৈর মাত তো যেহেতু অহা নাই, নবমী শুনি আছো নে বাৰু? শুনি আছো।
বাইদৰ বক্তা আদৰণীয় ভাষণ সুন্দৰকৈ সম্পন্ন কৰিলে বাইদলৈ মই ধন্যবাদ জনাইছো আমি এতিয়া আহিছো মূল শিতানলৈ আৰু মূল শিতানলৈ আগবঢ়াৰ আগতেই মই আমাৰ ছাত্ৰ-ছাত্ৰীসকলক চিনাকি কৰি দিব বিচাৰিছো আমাৰ আজিৰ সমল ব্যক্তি ডক্টৰ সুনীল সন্দিকৈদেৱ ডক্টৰ সুনীল সন্দিকৈদেৱ আমাৰ এটি চিনাকি নাম তেখেত গোলাঘাট হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক এজন ছিৰিয়াছ লেখক ডক্টৰ সুনীল সন্দিকৈদেৱে তেখেতৰ গৱেষণা কাম সম্পন্ন কৰিছিলে শান্তি ভাষাৰ ৰূপতত্ব সন্দৰ্ভত তেখেতৰ বিষয় আছিল টিপিকেল ষ্টাডি অফ মৰ্ফলজি অফ খামতি লেংগুৱেজ ইয়াৰ উপৰিও ডক্টৰ সুনীল সন্দিকৈদেৱে গোলাঘাট ঐতিহ্য আৰু বিৱৰ্তন নামৰ এখন পুথি গ্ৰন্থ সম্পাদন কৰিছিল তদুপৰি বৰ্তমান সময়ত সুনীল সন্দিকৈদেৱৰ ইউটিউবত অসমীয়া ই পাঠ উপলব্ধ গতিকে ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞাতাৰ্থে মই জনাইছো আমাৰ আজি যিগৰাকী ভাল ব্যক্তি আমাৰ মাজত আছে তেখেতৰ অসমীয়া ই পাঠ আমাৰ কেৱল ছাত্ৰ ছাত্ৰী বুলি নহয় আমি সকলোৱে প্ৰয়োজন সাপেক্ষে ইউটিউবৰ জৰিয়তে আমি শুনিবলৈ সক্ষম হ'ম আৰু ইয়াৰ পিছতে আমি আহিছো আজিৰ বিষয়বস্তুলৈ আমাৰ সমল ব্যক্তিগৰাকীয়ে আজি আমাক এটা বৰ গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত তেখেতে আলোকপাত কৰিব আমাৰ জ্ঞাত যে ইংৰাজী মৰ্ফেনিক্স নামৰ যিটো পৰিভাষা সেই পৰিভাষাৰে অসমীয়া পৰিভাষা হৈছে এই ইংৰাজী শব্দটোৰ অসমীয়া পৰিভাষা হৈছে ৰূপবিজ্ঞান ৰূপৰ স্থিতি প্ৰত্যয় আৰু সৰ্গৰ স্থান সম্পৰ্কে সূক্ষ্মাতি সূক্ষ্মভাৱে ৰূপবিজ্ঞান বা প্ৰাকৃতি বিজ্ঞানত আলোচনা কৰা হয় আৰু এই সন্দৰ্ভত ডক্টৰ সুনীল সন্দিকৈদেৱে যোৱাকালিয়ে আমাক তিনিটা ইউটিউব লিংক শ্বেয়াৰ কৰিছিল আমাক দিছিল আৰু সেইকেইটা আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত ইতিমধ্যে বিতৰণ কৰিছো তেখেতসকলে নিশ্চয় এই ইউটিউব লিংকৰ জৰিয়তে বিষয়টো সন্দৰ্ভত জ্ঞাত হৈছে আৰু আজি আমাৰ সমল ব্যক্তিগৰাকীৰ আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যক্ষভাৱে এই বিষয়টোত যোগাযোগ কৰিবলৈ সুবিধা পাব ডক্টৰ সুনীল সন্দিকৈ আমি আপোনাক আমন্ত্ৰণ জনাইছো আমাৰ মজিয়ালৈ আপুনি আহক আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক আপোনাৰ বহুমূলীয়া সমল আৰু বক্তব্যৰে উপকৃত কৰক মই প্ৰথমে বাইদেউ দীপালী বাৰু মোৰ মাতটো শুনাই গৈছে মই প্ৰথমে গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ অসমীয়া বিভাগক এই সুন্দৰ এটা আয়োজন কৰাৰ বাবে পুৰণাৰ সৃষ্ট এই পৰিৱেশৰ মাজত তেওঁলোকে যি এটা সুদূৰপ্ৰসাৰী পৰিকল্পনা লৈছে বিভিন্ন মহাবিদ্যালয়ৰ শিক্ষকসকলক নিমন্ত্ৰণ কৰি এনেদৰে পাঠদানৰ সুবিধা লৈছে সেইটো সঁচাকৈয়ে আদৰণীয় দ্বিতীয়তে মই ধন্যবাদ জনাইছো মোৰ নিচিনা অভাজনকো ইয়াৰ বাবে নিমন্ত্ৰণ কৰাৰ বাবে মই আপোনালোকক এই পাঠটোৰ যোগেদি কি দিব পাৰো নাজানো বিশেষকৈ আমাৰ এটা অসুবিধাই হৈ গৈছে যে 10-11 বছৰ কেৱল ছোৱালী হওক বোৰক মানে পঢ়াই পঢ়াই আমি ল'ৰা আৰু ছোৱালীক একেলগে পঢ়াব নজনাই হৈ পৰিছো তো সেইকাৰণে অলপ ভাল লাগিছে যে দুই এজন চাগে ল'ৰাক দেখিম বহুদিন কমি এনেকুৱা হৈছে ল'ৰাক কেনেকে পঢ়ায় ক্লাছ ৰুমত ল'ৰা থাকিলে কেনেকুৱা হয় সুদীৰ্ঘ বছৰ কেৱল ছোৱালীৰ লগতে লাগি থকা গৈছে তো দুইফালৰ পৰা মই অসমীয়া বিভাগক ধন্যবাদ জ্ঞাপন কৰিছো নিমন্ত্ৰণ কৰাৰ বাবে মই পাঠদানলৈ যোৱাৰ আগতে ইতিমধ্যে সকলোৱে আনমিউট কৰিছে তথাপিতো যদি কোনোবাই মাইক্ৰফোন আনমিউট নকৰে অনুৰোধ কৰিছো তেওঁলোকে যাতে মাইক্ৰফোনটো মিউট অৱস্থাত ৰাখিব আৰু যদি কিবা প্ৰশ্ন থাকে চাটবক্সত লিখিব পাৰিব পিছৰ পৰ্যায়তো সুধিব পাৰিব আৰু ইতিমধ্যে বাইদেউসকলে কৈছে যে এই বিষয়টোক লৈ প্ৰস্তুত কৰা তিনিটা সৰু সৰু ভিডিঅ' বাইদেউসকলক দিয়া গৈছিল শিক্ষাৰ্থীসকলেও নিশ্চয় দেখিছে মই ভাবোঁ তেওঁলোকে ইতিমধ্যে চাইছেই গতিকে কথাখিনি অকণমান পুনৰাবৃত্তি নিচিনাহে হ'ব মই মূল বিষয়ৰ পৰা আঁতৰি যোৱা নাই বা নতুনকৈ পিপিটিও বনোৱা নাই ভিডিঅ'তকেইটা যিকেইটা পিপিটি আছে ইয়াতো একেকেইটা বিষয়ে সংযোগ কৰা গৈছে তথাপিতো মই এইকাৰণে বিষয়টো নিৰ্বাচন কৰিছো যদিও সৰু বিষয়টো আমাৰ শিক্ষাৰ্থীসকলে খুব খেলি মেলি কৰে যে আকৃতি শব্দটোৰ ঠাইত প্ৰাকৃতি শব্দটো লিখে বা আকৃতিৰ পৰা প্ৰাকৃতি নিৰ্ণয়নো কিয় ইমান গুৰুত্বপূৰ্ণ কথাটো খুব ধৰিব নোৱাৰে এটা পৰ্যায়ত গৈ তেওঁলোক ৰৈ যায় সেইকাৰণে দেখাত সৰু যেন লগা এই বিষয়টোকে মই নিৰ্বাচন কৰিছো মূলতঃ
প্রকৃতি আৰু প্ৰকৃতিৰ যেটো ধাৰণা আৰু ইহঁতৰ মাজত থকা পার্থক্য আৰু যদি সময় হয় এই ক্লাছটো মই অকণমানকে প্রকৃতিৰ পৰা প্ৰকৃতি নিৰ্ণয় এই তিনিটা বিষয়তে মোৰ আলোচনা সামৰিম তো সকলো শিক্ষার্থীকে পুনৰবাৰ এই পাঠটোলৈ স্বাগতম জনাই মই মোৰ পাঠৰ বিষয়ে আগবাঢ়িব বিচাৰিছোঁ তো আমি জানো রূপতত্ত্ব শব্দটো বা রূপবিজ্ঞান শব্দটোৰ লগত আমাৰ ভাষা বিজ্ঞানৰ শিক্ষার্থীসকল বা অসমীয়া ইংৰাজী শিক্ষার্থীসকল পরিচিত রূপবিজ্ঞান বা রূপতত্ত্ব ভাষা বিজ্ঞানৰ এটা শাখা যিটো শাখাত মূলত ভাষা এটাৰ শব্দ গঠনৰ বিভিন্ন দিশ সম্পৰ্কে আলোচনা কৰা শব্দটো প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰিছিল জাৰ্মান দাৰ্শনিক এজনে জোহান ওয়েলফেং গডগোথি তেওঁ এই শব্দটো ব্যৱহাৰ কৰিছিল এটা জীৱবিজ্ঞানৰ এটা ৰূপ এটা বুজাবৰ কাৰণে আৰু এই শব্দটো নিৰ্মাণ কৰা গৈছে তাৰ যিটো উৎপত্তি গ্ৰীক শব্দ মৰফি আৰু ইংৰাজী অলজি এই দুটা শব্দৰ লগ লাগি মৰফলজি শব্দটোৰ সৃষ্টি হৈছে পিছত অৱশ্যে মৰফলজি শব্দটো প্ৰথম পিছতে আহিছে মৰফমিক্স যিটো বা ৰূপতত্ত্ব প্ৰথম ৰূপতত্ত্ব আৰু তাৰপিছত ৰূপবিজ্ঞান সাধাৰণতে বিজ্ঞানগত এই বিজ্ঞানগত ধ্বনিতত্ত্ব পিছত কিন্তু এই ক্ষেত্ৰত অকণমান ওলোটা প্ৰথমে আহিলে ৰূপতত্ত্ব তাৰপিছত আহিলে ৰূপবিজ্ঞান শব্দ দুয়োটাই প্ৰায় সমাৰ্থক হিচাপে ব্যৱহাৰ হয় মই মোৰ আলোচনাৰ বাবে বেছি জনপ্ৰিয় শব্দ ৰূপতত্ত্ব শব্দটোকে গ্ৰহণ কৰিছোঁ বা ইয়াত ব্যৱহাৰ কৰিছোঁ এই গ্ৰীক মৰফে শব্দটোৰ অৰ্থ ফৰ্ম আৰু অলজি জানো এটা মানে প্ৰত্যয় এটা যিটো যিকোনো শাখাৰ এটা অধ্যয়নৰ শাখা এটা বুজাবলৈ ব্যৱহাৰ কৰা হয় মৰফলজি হ'লে মানে ধ্বনিৰ শাখা বা ফনলজি হলে ধ্বনি অধ্যয়ন মৰফলজি হলে শব্দ যিটো ৰূপ এনেকে অলজি যে ইয়াৰ শব্দটো লাগে সেই সদায় ভাষা বিজ্ঞানৰ এটা অধ্যয়নৰ শাখা বুজায় কেৱল ভাষা বিজ্ঞান বুলি নহয় যি অধ্যয়নৰ এটা শাখা এটা বুজায় এই অলজি দুটা শব্দ লগ লাগে মৰফে আৰু অলজি ইয়াতে কথা হয় আৰু আমি যদি এটা কথা শিক্ষাৰ্থীসকলৰ জ্ঞাতাৰ্থে কওঁ যেতিয়া আমি গুগলত যদি চাৰ্চ কৰোঁ যে মৰফলজি শব্দটো চাৰ্চ কৰি চাওঁ তেতিয়া আমি দেখিম বেছিভাগ কিন্তু বিজ্ঞানৰ বিভিন্ন আৰ্টিকল বা প্ৰবন্ধ পাতি আহি যায় লগে লগে আৰু কম পৰিমাণেহে ভাষা বিজ্ঞানৰ আৰ্টিকল বা বিভিন্ন তথ্য পাতি আহে প্ৰথম পৰ্যায়ত যদি আমি মৰফলজি টাৰ্মটো চাৰ্চ কৰি চাওঁ যে এইটো এইকাৰণেই হয় যে মৰফলজি শব্দটো প্ৰথমতে জীৱবিজ্ঞানতহে ব্যৱহাৰ কৰা গৈছিল যে জীৱবিজ্ঞানত সাধাৰণতে কোষৰ গঠন বা উদ্ভিদৰ বা প্ৰাণী দুয়োটাৰে কলাৰ গঠন হাড়ৰ গঠন তাৰ সামগ্ৰিক আকাৰ কথাটো বুজাবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে আৰু পিছতহে ঊনবিংশ শতিকাৰ মাজভাগতহে ই ভাষা বিজ্ঞানত এই শব্দটো ব্যৱহাৰ হ'বলৈ লয় তো আৰু ভাষা বিজ্ঞানত এই শব্দটো মূলত শব্দৰ গঠনৰ লগত জড়িত যে কোনো এটা ভাষাত তাৰ স্বাভাৱিক যিবোৰ শব্দ সেইবোৰৰ লগতে নতুন নতুন শব্দ কেনেকৈ গঠন কৰা হয় এই গোটেই দিশবোৰ ভাষা বিজ্ঞানৰ এই শাখাটোত আলোচনা কৰা হয় বহুবোৰ ভাষা মৰফলজিৰ সংজ্ঞা আছে ডেফিনেশ্যন আছে শিক্ষাৰ্থীসকলে বিচাৰিলে বিভিন্ন কিতাপ পত্ৰত পাব মই আলোচনাৰ সুবিধাৰ বাবে মাত্ৰ এটা উল্লেখ কৰিছোঁ ইয়াত যে মৰফলজি ইজ দ্য ষ্টাডি অফ ৱৰ্ড ফৰ্মেশ্যন স্পষ্ট ইংগিত যে শব্দৰ গঠন সম্পৰ্কে আলোচনা ইয়াত দুটা শাখা এই সংজ্ঞাটোতে ইংগিত দিয়া আছে সেইকাৰণে মই এই সংজ্ঞাটো নিৰ্বাচন কৰিছোঁ ইনক্লুডিং দ্য ৱেজ নিউ ৱৰ্ডছ আৰ কইন যে নতুন শব্দবোৰ ভাষা এটাত কেনেকৈ গঠন কৰা হয় এণ্ড দ্য ৱে ফৰ্মছ অফ ৱৰ্ড আৰ ভেৰি ডিপেণ্ডিং অন হাউ দে আৰ ইউজ ইন চেণ্টেঞ্চেছ যে শব্দ এটাত মানে বাক্য এটাত শব্দবোৰ যদি
ব্যৱহাৰ হওঁতে শব্দবোৰৰ কেনে ধৰণৰ ৰূপৰ পৰিৱৰ্তন ঘটে এই দুটা দিশ মূলত আলোচনা কৰা হয় সংজ্ঞাটোৰ পৰা আমি দুটা স্পষ্ট দিশ উপলব্ধি কৰিম ৰূপতত্ব শব্দতে আমৰি লয় এটা হৈছে নতুন শব্দ গঠন বা শব্দ গঠন যেটো শব্দ সাধনমূলক ৰূপতত্ব এই ৰূপতত্বৰ এই শাখাটোত অধ্যয়ন কৰা হয় আৰু দ্বিতীয়টো শব্দ এটা যেতিয়া বাক্যত ব্যৱহাৰ হয় বা হ'বৰ কাৰণে তাৰ ৰূপৰ কেনেদৰে পৰিৱৰ্তন হয় সেই দিশটো যত আলোচনা কৰা হ'ব তাক আমি পদ সাধনমূলক ৰূপতত্ব বা ইংৰাজীত যিটো ইনফ্লেকশ্যনেল মৰফলজি বুলি কয় এই শাখাটোত আলোচনা কৰা হ'ব অন্যান্য বহুবোৰ সংজ্ঞা আছে যেনেকৈ নিদাই তেওঁ এখন পুথি যে মৰফলজি দ্য ডেস্ক্ৰিপটিভ এনালাইচিছ অফ ৱৰ্ড কিতাপখনৰ নামটোতেই আচলতে ৰূপতত্বৰ এটা ডেফিনেশ্যন বা সংজ্ঞা লুকাই আছে তেওঁ তাত কৈছে যে মৰফলজি ইজ দ্য ষ্টাডি অফ মৰফিমছ যে মৰফলজি হৈছে মৰফিম বা আমি যাক অকণমান পিছত কম অসমীয়াত যাৰ পৰিভাষা কৰিছোঁ আমি প্ৰাকৃতি প্ৰাকৃতিবোৰৰ আলোচনা আৰু দেয়াৰ এৰেঞ্জমেণ্ট ইন ফৰ্মিং ৱৰ্ডছ আৰু শব্দৰ গঠনত প্ৰাকৃতিৰ ভূমিকা আমি অকণমান পিছত এতিয়া প্ৰাকৃতিলৈ যাম মূল যিটো মূল আলোচনাৰ বিষয় যে প্ৰাকৃতিলৈ যাম প্ৰাকৃতি নিদাৰ সংজ্ঞাটোত কৈছে যে মৰফলজি হৈছে প্ৰাকৃতিৰ আলোচনা আৰু শব্দৰ গঠনত প্ৰাকৃতিৰ ভূমিকাৰ আলোচনা তো মৰফলজি মানেই প্ৰাকৃতিৰ আলোচনা সেইকাৰণে আমি কোনো এটা ভাষাৰ শব্দ গঠন বুজিবৰ কাৰণে প্ৰাকৃতি মানেনো কি প্ৰাকৃতিৰ এই পৰিভাষাটোৱে কি কি ধাৰণা সামৰি লয় সেই কথাটো ভালদৰে বুজি লোৱাটো খুব প্ৰয়োজন হৈ পৰে আৰু সেইকাৰণেই মই মূলতঃ এই বিষয়টো আজি নিৰ্বাচন কৰিছোঁ লগতে প্ৰাকৃতিৰ লগত খুব সংগতি থকা কিন্তু সম্পূৰ্ণ একে নহয় যাৰ কাৰণে আমাৰ শিক্ষাৰ্থীসকলে প্ৰায় দুমোজাত পৰে বা প্ৰাকৃতি শব্দৰ ঠাইত আকৃতি শব্দটো বহু সময়ত ব্যৱহাৰ কৰি গোটেই যিটো ধাৰণাটোৰ খেলি মেলি লগায় সেইকাৰণে মই এই দুইটাৰ মাজত থকা যিকেইটা ধাৰণা আৰু লগতে পাৰ্থক্যকেইটা স্পষ্ট কৰিবৰ কাৰণে আগবাঢ়িছোঁ এতিয়া আমি প্ৰথমতে চাওঁ আকৃতি তাৰ আগতে অৱশ্যে আমি কৈ থওঁ ভাষা বিজ্ঞানৰ শিক্ষাৰ্থীসকলক যে আমি যেতিয়া কোনো এটা ভাষাৰ শব্দৰ গঠন আলোচনা কৰিম কৰিবলৈ যাওঁতে আমি প্ৰথমতে শব্দবোৰক যিমান পাৰোঁ সৰু সৰু শব্দত বিভক্ত কৰিম সৰু সৰু অংশত বিভক্ত কৰিম এই কামটো খুব প্ৰয়োজনীয় যেনেকৈ আমি মোবাইল এটা বা মেচিন যিকোনো মেচিন এটা গাড়ী এখন যদি আমি মেকানিক শিকিম মেকানিক শিকিবলৈ যাওঁতে আমি কি কৰিম যে প্ৰথমতে মেকানিককেইজনক গাড়ীখনক গোটেই পাৰ্টবোৰ খুলিবলৈ দিয়া হ'ব খুলিবলৈ দি পিছত আকৌ সেই পাৰ্টবোৰ অংশবোৰ সংযোগ কৰিবলৈ দিয়া হ'ব সেই কামটোত যেতিয়া মেকানিকজন দক্ষ হৈ উঠে তেওঁ গম পাব যে প্ৰতিটো পাৰ্টে প্ৰতিটো অংশই আচলতে গাড়ীখনত কোনে কি কামটো কৰি আছে কাৰ লগত কোনটো পাৰ্ট ফিটিং হয় কোনটো পাৰ্ট সংযুক্ত যে শব্দৰ কথাটোতো একেই আচলতে যে আমি যেতিয়া ভাষা এটাত শব্দ গঠন চাম শব্দ গঠন চাবলৈ হ'লে আমি কি কৰিম প্ৰথমে শব্দ এটাক যিমান পাৰোঁ সৰুকৈ তাৰ অৰ্থ ৰক্ষা কৰি যিমান পাৰোঁ সৰুকৈ আমি বিভক্ত কৰিম ভাঙিম টুকুৰা টুকুৰকৈ সেইটোকে ইংৰাজীত কোৱা হয় ছেগমেণ্টেশ্যন প্ৰচেছ অসমীয়াত আমি কোৱা হয় খণ্ডিতকৰণ প্ৰক্ৰিয়া যে এই খণ্ডিতকৰণ প্ৰক্ৰিয়াত আমি শব্দবোৰ সৰু সৰু অংশত বিভক্ত কৰি পেলালোঁ বিভক্ত কৰি পেলোৱাৰ পিছত আমি দেখিম যে কিছুমান অংশই সৰু কৰাৰ পিছতো স্পষ্ট অৰ্থ এটা প্ৰকাশ কৰিব পাৰে যেনেকে মানুহবোৰ শব্দটো যদি ভাঙি পেলাওঁ এটা আমি মানুহ পাম আনটো অংশত বোৰ পাম যে মানুহ অংশটোৱে অকলে ব্যৱহাৰ হ'লেও স্পষ্ট অৰ্থ এটা প্ৰকাশ কৰিছে তাক আমি পিছত মুক্ত ৰূপ বুলি ক'ম ফ্ৰী ফৰ্ম ইংৰাজীত যিটো কয় আৰু বোৰ বিলাক এইবোৰ বা প্ৰত্যয় সৰ্গ বিভক্তি এইবোৰ যিবোৰ অকলে ব্যৱহাৰ হ'ব নোৱাৰিব কিন্তু মুক্ত ৰূপৰ লগত লগ লাগিলে বা মূল শব্দটোৰ লগত লগ লাগিলে অৰ্থ প্ৰকাশ হ'ব স্পষ্ট ৰূপত তাক আমি বদ্ধ ৰূপ শিতানত বিভক্ত কৰিম চ' আমি দুটা বহল অংশত এই খণ্ডিত অংশবোৰ পাম এতিয়া মই এই মুক্ত ৰূপ আৰু বদ্ধ ৰূপ এইটো ইমান শিক্ষাৰ্থীসকলৰ কাৰণে অসুবিধাজনক নহয় বুলি ভাবোঁ হ'লেও আমি এই মুক্ত ৰূপ আৰু বদ্ধ ৰূপৰ ধাৰণাটো স্পষ্ট কৰি লোৱা প্ৰয়োজন যে শব্দবোৰ ভাঙিলে কিছুমান আমি অংশ পাম যিবোৰ অকলে ব্যৱহাৰ হ'লেও স্পষ্ট অৰ্থ থাকিব আমি এই বাক্যটোতে ইয়াত দেখাইছোঁ যে মানুহবোৰ কৰোণা ভাইৰাছৰ ভয়ত ঘৰতে সোমাই আছে এই বাক্যটো যদি আমি মানে খণ্ডিতকৰণ প্ৰক্ৰিয়া ভাঙি দিওঁ তেতিয়াহ'লে এই অংশবোৰ পাম মানুহ যোগবোৰ কৰোণা ইয়াক আকৌ ভাঙিব পৰা নাযাব যদি ভাঙো তাত কিছুমান ধ্বনিহে পাম কোনো ৰূপ নাপাম
ভাইরাস ভাইরাস যুগ অর ভয় যুগ অত ঘর যুগ অত যুগ এ হোমা যুগ ই আজ যুগ এ এনেকে আমি ভাঙি দিব পারিম এটা ইয়াতে মানুহ করোনা ভাইরাস ভয় ঘর হোমা আমি দেখিছো এই প্রথম যেটো অংশ এই অংশবোৰ অকলে ব্যৱহাৰ হলেও স্পষ্ট অৰ্থ এটা প্ৰকাশ পাইছে তো এইবোৰক আমি কওঁ মুক্ত ৰূপ আৰু পিছৰ যিবোৰ অংশ বুৰ অৰ অত এ এইবোৰ এইবোৰ প্ৰত্যয় হ'ব পাৰে বিভক্তি হ'ব পাৰে এই অংশবোৰে অকলে ব্যৱহাৰ হলে স্পষ্ট অৰ্থ এটা প্ৰকাশ কৰিব নোৱাৰে এইবোৰক আমি বদ্ধ ৰূপ কিতানলে আমৰি থওঁ এতিয়া আকৃতি ধাৰণাটো আহে ইয়াৰ পৰাই যে ইংৰাজীত যাক আমি কওঁ মৰ্ফ রূপতাত্ত্বিক বিশ্লেষণের খণ্ডিতকরণ প্রক্রিয়া আমি যেটা শব্দবর খণ্ডিতকরণ করি সেগমেন্টেশন করি অর্থ রক্ষা করে বিভক্ত করবা ক্ষুদ্র ক্ষুদ্র অংশবোকে কোয়া হব আকৃতি এটা আমি আকৃতির এই সংজ্ঞাটার উপর আমি গম পাম কিন্তু যে অকমান আগে যে আমি মুক্তরূপ আর বদ্ধরূপ বলে কই আছো এই সকলবর আকৃতি সামরি লব ঠিক আছে কিছুমান স্পষ্ট রূপত অর্থ প্রকাশ পড়া এই মানুহ করোনা ভয় আদিব এই মুক্ত রূপরা টাইপ যে আমি শব্দ গঠনের অধ্যয়ন করবর কারণে প্রথমে শব্দব ভাঙি অর্থ রক্ষা করে পাবা সকল অংশক আমি আকৃতি বুলিয়ে ধরে থাকি বেশি অসুবিধা নেপেলায় আর অসুবিধা নেপেলায় কারণেও রূপতত্ত্ব কিন্তু আকৃতি বড় বেশি তুলনামূলকভাবে গুরুত্ব কম যেটা গুরুত্ব প্রাকৃতির আছে আকৃতির বিশেষত্ব কিন্তু আমি আকৌ এবার মনত পেলাব পাৰো এনেক যে খণ্ডিতকরণ প্রক্রিয়া এই সেগমেন্টেশন প্রসেসট পৃথক পৃথক করে দেখা অংশবর্ক আমি আকৃতি বলে কলো আর আকৃতিবোৰে কি ব্যাকরণগত তাৎপর্য এটা যে মানে মানুহ বলে কলো বুড় বলে কলো বুড়টোয় বহুবচন বুঝাইছে মানুহটো এটা নাম পদ বুঝাইছে এই ব্যাকরণগত তাৎপর্যবর আকৃতির মূল বিষয় নহয় এইবোৰ আলোচনা বিষয় নহয় যে যিবোৰ অংশ পালো সেইবোৰে ব্যাকরণক কোনটো অংশৰ প্ৰতিনিধিত্ব কৰিছে সেইবোৰ আকৃতিত আলোচনা কৰা নহয় বা সেই দিশবোৰ ইয়াৰ লগত জড়িত নহয় যিবোৰ দিশ প্ৰাকৃতিৰ লগত জড়িত আমি পিছত পাম আকৃতিয়ে সম্পূৰ্ণ শব্দ এটা আমি যাক মুক্ত ৰূপ বুলি কলো বা বদ্ধ ৰূপ স্বৰ্গ হ'ব পাৰে প্ৰত্যয় হ'ব পাৰে বিভক্তি হ'ব পাৰে এই দুয়োটাকে সমানে সামৰি লওঁ সো আকৃতি আমি চমুকৈ এনেকে বুজি থওঁ যে খণ্ডিতকরণ প্রক্রিয়াটাত আমি অর্থ রক্ষা করে পাব পৰা সৰু সৰু অংশবোৰক আমি কলো আকৃতি ইংৰাজীত যাক কোৱা হয় মৰ্ফ এইবাৰ আমি চাওঁ প্ৰাকৃতিলৈ ইংৰাজীত যাক কোৱা হয় মৰ্ফিম ৰূপতত্ত্বত মৰ্ফিমৰ ভূমিকা বা ইয়াৰ গুৰুত্বটো আটাইতকৈ বেছি মই অকণমান আগতে সেইকাৰণে নিদাৰ ডেফিনেশ্যনটো বা সংজ্ঞাটো কৈছিলোঁ তেওঁ কৈছিলে যে রূপতত্ত্ব হৈছে প্রাকৃতির আলোচনা আর শব্দ গঠনত প্রাকৃতির ভূমিকা এই সম্পর্কে আলোচনা সো সেই কারণে প্রাকৃতিক কি এই সম্পর্কে আমার খুব একটা স্পষ্ট ধারণার প্রয়োজন প্রাকৃতিবোৰ কেনেকৈ নির্ণয় করা হয় এটো আমার খুব প্রয়োজন হয় যিকোনো ভাষা এটার শব্দর গঠন প্রক্রিয়া জানিবৰ বাবে এটা সংজ্ঞা দিয়া গৈছে সংজ্ঞাটো দেখাত সরল কিন্তু ইয়াত বহুকেইটা ভাষা বৈজ্ঞানিক পরিভাষা সংযুক্ত হয়ে আছে সেই কারণে অকনমান জটিল যেন লাগিব পারে এনে ক্ষেত্রত আমি প্রতিটো ভাষা বৈজ্ঞানিক পরিভাষার অন্তরালত সোমাই থাকা বা সি বুঝাব বিচরা অর্থবোৰৰ লগত পরিচিত হওয়া প্রয়োজন হয়ে পড়ে আমি সংজ্ঞাটো এবার চাওঁ প্রাকৃতি কোনো এটা ভাষার আটাইতকৈ ক্ষুদ্রতম বিরোধসূচক ব্যাকরণগত গোট এতিয়া আমি কেইবাটাও পরিভাষা পালো এটা পালো বিরোধ ইংরাজিত যা কোয়া হয় কন্ট্রাস্টিভ ব্যাকরণগত গোট গ্রামাটিক্যাল ইউনিট এটা আমি বিরোধ সূচক বলে কেলে কলো আমি ধ্বনি পড়তেও কিন্তু এই শব্দটো একেবারে নতুন নহয় দে আমার ভাষা বিজ্ঞানের শিক্ষার্থী সকলের কারণে আমি যেতিয়া ধ্বনি পড়ো তেতিয়াও আমি ধ্বনিবোৰৰ বিরোধ দেখাও শব্দ আদি স্থানত বিরোধ মধ্য স্থানত বিরোধ অন্তঃস্থানত বিরোধ বিরোধ মানে এটা স্থানত আন এটা আৰু ঘটিব নোৱাৰে প্রয়োগ হব নোৱাৰে হলে তার মানে বিসংগতি হব সেইটো যিটো অনুমতি নিদিব ইয়াত বিরোধসূচক আখ্যা দিয়া গৈছে এই কারণে যে প্রতিটো আকৃতিয়ে পৃথক ইয়াৰ আক্ষরিক রূপ বা বানান আৰু উচ্চারণ এই দুইটা দিশৰ পৰা অন্য এটা প্রাকৃতিতকৈ পৃথক সেইকাৰণে বিৰোধ এটা স্থানত আন এটা প্রাকৃতি আমি
ব্যৱহার কৰি দিব নোৱাৰে প্ৰত্যেকটো পৃথক এখানে শব্দটো ব্যৱহার কৰিছে বিৰোধ হৈছে কন্ট্রাস্টিং এটা আনটো লগত বিৰোধৰ সৃষ্টি কৰে দ্বিতীয় কথাটো কোৱা গৈছে যে ব্যাকরণগত গ্রামাটিকেল যে গ্রামাটিকেল শব্দটো এখানে ব্যৱহার কৰা গৈছে যে যিমানবোৰ আমি খণ্ডিত অংশ পাম খণ্ডিত অংশবোৰে প্ৰত্যেকে ব্যাকরণৰ কোনো এটা বিশেষ দিখৰ প্ৰতিনিধিত্ব কৰে কোনো এটা বিশেষ দিখ কি বুজায় আৰু গুট আখ্যা দিয়া হৈছে এই কাৰণে যে গুট মানে এটা ইউনিট দেখাত এটা কিন্তু হি হদাই এটা নহবও পাৰে তে আমাৰ অসমীয়াত যেতিয়া আমি স্থিপত্য পঢ়ো সাধাৰণতে আমি তিনিটা বুলি প্ৰথম পৰ্যায়ত কৈ থৈ দিব পাৰোঁ যে স্থিপত্য তিনিটা দিগৰি নি আৰু ৰি কিন্তু নিটোতে আকৌ নিটোক ধৰি আৰু তিনিটা সোমাই আছে নহয় ইনি আছে উনি আছে ৰি নিজেও আছে অনি আছে তো এই নিটোৰ ভিতৰত অনি উনি ইনি এই তিনিটা আৰু সোমাই আছে সেইকাৰণে ইয়াক আমি কওঁ সৰি মোৰ আকৌ নেটৱৰ্কটো অকণমান গুচি গৈছিল আকৌ শুনা গৈছেনে বাৰু অকে অকণমান সময়ৰ কাৰণে কিবা হৈ যায় কেতিয়াবা এতিয়া আকৌ এবাৰ আমি বিষয়টো চাওঁ যে আমি এটা শব্দ ললোঁ উদাহৰণস্বৰূপে কৰিলোঁ এই শব্দটো যদি আমি ব্যাকৰণগতভাৱে তাৎপৰ্যপূৰ্ণ কথাটো মন কৰিব যে আমি প যোগ ই যোগ ৰ যোগ ল যোগ উ এনেকৈও ভাঙিব পাৰোঁ সেইটো ধ্বনিতাত্ত্বিকভাৱে তাৎপৰ্যপূৰ্ণ পাৰ্থক্যটো তাতেই যে আমি যেতিয়া কৰিলোঁ শব্দটোৰ উচ্চাৰণ অনুসৰি বিভক্ত কৰিম আমি যেতিয়া তাক ধ্বনিতাত্ত্বিক অধ্যয়ন কৰিম তেতিয়া তাত থকা স্বৰধ্বনি আৰু ব্যঞ্জন ধ্বনিসমূহ ভাগ কৰি দেখুৱাম কিন্তু সেইটো তেনেকুৱা বিভাজনক ব্যাকৰণগত বুলি কোৱা নাযাব ব্যাকৰণগত বুলি ক'লে সদায় তাৰ লগত ব্যাকৰণৰ অন্যান্য দিশ অৰ্থৰ দিশটো জড়িত হৈ থাকিব পাৰ্থক্যটো তাতেই যে কৰিলোঁ শব্দটোক যেতিয়া আমি ব্যাকৰণগতভাৱে তাৎপৰ্যপূৰ্ণ অংশত ভাগ কৰিবলৈ যাম ধ্বনিতাত্ত্বিকভাৱে তাৎপৰ্যপূৰ্ণ নহয় দেই এই দুইটাৰ মাজত পাৰ্থক্য এটা স্পষ্টৰূপে বুজি লোৱাটো প্ৰয়োজন তেতিয়া আমি কি কি পাম কৰ ধাতুটো পালোঁ ইল অতীতকালবাচক প্ৰত্যয়টো পালোঁ আৰু উ এইটো পৰক প্ৰথম পুৰুষবাচক বিভক্তিটো পালোঁ এতিয়া এই তাৰ শব্দটো যদি আমি বিভক্ত কৰিলোঁ তেতিয়াও আমি ব্যাকৰণগতভাৱে তাৎপৰ্যপূৰ্ণ দুটা অংশ পাম সি তৃতীয় পুৰুষ একবচন সি ৰূপটো পালোঁ আৰু তাৰ লগত সম্বন্ধকাৰকৰ চিন ৰটো আছে এই সি আৰু ৰ এই দুইটা লগ লাগিহে তাৰ পদটো সৃষ্টি হৈছে এতিয়া আমি আহোঁ অকণমান আকৌ এবাৰ মনত পেলাবৰ কাৰণে যে দুইটাৰ মাজত পাৰ্থক্য কিটানো কি দেখাত প্ৰায় আমাক একে যেনেই লাগিছে দুইটাই ভাষাৰ খণ্ডিতকৰণ প্ৰক্ৰিয়াৰ অৰ্থ ৰক্ষা কৰা সৰু সৰু অংশ আকৃতিয়ে হওক প্ৰাকৃতিয়ে হওক যাক আমি মৰ্ফ আৰু মৰ্ফিম বুলি কওঁ কিন্তু আমি পাৰ্থক্যটো বুজিবৰ কাৰণে শব্দ প্ৰয়োগটো অকণমান সচেতন হোৱা প্ৰয়োজন আকৃতি ভাষা এটাৰ আটাইতকৈ ক্ষুদ্ৰতম অৰ্থবহ গোট ঠিক আছে যে অৰ্থ ৰক্ষা কৰি পাব পৰা সৰু সৰু অংশক আমি কম আকৃতি আনহাতে প্ৰাকৃতি হৈছে আটাইতকৈ ক্ষুদ্ৰতম ব্যাকৰণগত গোট দুইটাৰ বৰ বেছি আচলতে প্ৰথম দৃষ্টিত চাবলৈ গ'লে পাৰ্থক্য নাই যে এটাক আমি ব্যাকৰণগত গোট বুলি কৈছোঁ ইয়াত যিবোৰ সৰু সৰু অংশ আমি পাম সৰু সৰু অংশবোৰে যদি ব্যাকৰণৰ কোনো এটা দিশক প্ৰতিনিধিত্ব কৰিছে তেতিয়াই আমি তাক প্ৰাকৃতি বুলি কওঁ আমি প্ৰাকৃতি আকৃতি আৰু প্ৰাকৃতিৰ পাৰ্থক্যটো দুটা দিশৰ পৰা আমি মন কৰিব পাৰোঁ এটা যিটো লিখিত ৰূপৰ ফালৰ পৰা যিটো আমি আক্ষৰিক ৰূপ বুলি কওঁ
আৰু আনটোটাৰ উচ্চাৰণৰ ফলৰ পৰা এতিয়া কথাটো অকমান স্পষ্ট হ'ব যে দুইটা সম্পূৰ্ণ একে নহয় ধৰা হ'ক এটা শব্দ লোৱা গ'ল হাতেৰে এই পদটো আমি যদি ভাঙো তেতিয়া হলে তাৰ আদি আকৃতিটো আছে মানে ফাস্ট পজিশনৰ যেটো মৰফ আছে আদি আকৃতিটো হ'ব হাত আৰু অন্ত আকৃতিটো হৈছে এৰে কটাৰিৰে এই শব্দটো যদি ভাঙি দিওঁ আমি আদি আকৃতিটো হ'ব কটালি আৰু অন্ত আকৃতিটো হ'ব ৰে এখিনি লাগে আমাৰ কোনো অসুবিধা নহয় এতিয়া আমি যদি এটা কথা মন কৰোঁ যে যেটো আদি আকৃতি পণ্ডিগৰ ছাৰ ইয়েছ আপোনাক কিবা ক'ব বিচাৰিছে স্যার আপুনি হয়তো পিপিটি পিপি জৰিয়তে ক্লাছটো কৰিছে আমি কিন্তু স্লাইড কিখন দেখা নাই ইয়াত প্ৰেজেন্টিং বুলি ওলাই আছে আমি স্লাইড কিখন দেখা নাই ওকে মই ঠিক কৰি লৈছো এক মিনিট মই শিক্ষাৰ্থীগৰাকীক ধন্যবাদ জনাইছো কথাটো আঙুলিয়াই দিয়াৰ বাবে আকৌ কথাটোলৈ চাওঁ দেই দুইটাৰ মাজৰ পাৰ্থক্যটো যদি শ্লাইডখন দেখা গৈছে কথাটো হ'ল আমি দুটা শব্দ লৈছিলোঁ যে হাতেৰে আৰু কটাৰীৰে এই শব্দ দুটা আমি যেতিয়া ভাঙিছিলোঁ দেখিছোঁ যে প্ৰথমটো হাত পালোঁ আৰু এৰে পালোঁ দ্বিতীয়টোত কটাৰী আৰু ৰে পালোঁ এতিয়া স্বাভাৱিকতে আমাৰ অসুবিধা নহয় যে প্ৰথম যিটো আকৃতি কটাৰী আৰু হাত এই দুইটাৰ উচ্চাৰণ বেলেগ বানান বেলেগ আমি কৈ দিম এই দুইটা পৃথক আকৃতি দুটা কিন্তু পিছৰকেইটা যদি চাওঁ এৰে আৰু ৰে এই দুইটাৰ সেইখিনিতে আমাৰ ব্যাকৰণগত গোটৰ কথাটো জড়িত হৈ থাকে এই দুইটাক কিন্তু আমি দুটা পৃথক আকৃতি বুলি নকওঁ আমি কওঁ এই দুইটা একেটাই প্ৰাকৃতি কাৰণ দুইটাৰ ব্যাকৰণগত তাৎপৰ্যটো মানে অৰ্থটো একেই দুইটাই কৰণ কাৰকৰ চিনটো বুজাইছে ইহঁত দুটা পৃথক আকৃতি কাৰণ ইহঁতৰ উচ্চাৰণ বেলেগ ইহঁতৰ বানান বেলেগ কিন্তু দুইটাৰ ব্যাকৰণগত তাৎপৰ্য যিহেতু একেই কাৰণ দুইটাৰ কামটো হৈছে কৰণ কাৰকৰ বিভক্তিটো বুজোৱা সেইকাৰণে ইহঁত একেটাই আকৃতি এই কথাটো অকণমান বুজা প্ৰয়োজন কথাটো যেনেকৈ বানানৰ ক্ষেত্ৰত চাব পাৰি তেনেকৈ আমি তাৰ উচ্চাৰণৰ ক্ষেত্ৰতো চাব পাৰোঁ ইংৰাজীত উদাহৰণ দিলে বুজিবলৈ অকণমান সুবিধা অসমীয়াত এনেকুৱা উদাহৰণ অকণমান কম ইংৰাজীত খুব বেছিকৈ আছে আমি মিছ শব্দটো ললোঁ ভাঙি দিলোঁ তাত এইটো ইটালিকৰ মাজত তাৰ উচ্চাৰণটো থাকিব আদি আকৃতিটো হৈছে মিছ এম আই এছ আৰু টি অন্তটো হৈছে টি মুভ শব্দটো ভাঙি দিলোঁ এম ইউ ভি এইটো আমাৰ লং প্ৰনাউন্সিয়েশ্যন বুজাব আৰু অন্তটো ডি আমি মিছ ই ডি আছে যদিও উচ্চাৰণ কৰোঁতে মিছ কওঁ এছ টি লাষ্ট প্ৰনাউন্সিয়েশ্যনটো টি থাকিব আৰু ইয়াত মুভ ডি উচ্চাৰণ কৰিম এই শব্দ দুটাও আমাৰ প্ৰথম দুটা স্বাভাৱিকতে দুটা পৃথক আকৃতি কিন্তু শেষৰ দুটা এটা টি আছে আৰু এটা ডি আছে ইহঁতৰ প্ৰনাউন্সিয়েশ্যন বেলেগ উচ্চাৰণ বেলেগ গতিকে ইহঁত দুটা পৃথক আকৃতি কিন্তু দুইটাৰ কামটো একেটাই দুইটাই অতীতকালেই বুজাব সেইকাৰণে ইহঁত একেটাই প্ৰাকৃতি পাৰ্থক্যটো তাত সেইকাৰণে আমি কথাটো কৈছোঁ যে এটা ব্যাকৰণগত গোট ই এটা গোট ই এটা ব্যাকৰণৰ তাৎপৰ্য বুজাব আৰু ই আকৃতিয়ে ব্যাকৰণগত তাৎপৰ্য বুজাবও পাৰে নুবুজাবও পাৰে আমি ভাঙি দিলোঁ ভাঙি দি যিকেইটা পৃথক উচ্চাৰণ পালোঁ পৃথক বানান পালোঁ প্ৰত্যেককে একো একোটা আকৃতি বুলি কওঁ কিন্তু যিমানবোৰ আকৃতিয়ে একেধৰণৰ অৰ্থ একেধৰণৰ ব্যাকৰণগত তাৎপৰ্য বুজাব সেইবোৰক কিন্তু আমি এটা প্ৰাকৃতিৰ ভিতৰতে সামৰি থওঁ
এবো আকো পিঠক পিঠক যেনে কই পিঠক আকৃতি হবো ইগিটাক আমি পিঠক পিঠক প্রাকৃতি বলি নক পার্থক্য দু হেখিনি আর দুটা মান আমি পার্থক্য সাম দুইটা মাঝে কি কি পার্থক্য আছে এখন স্লাইড দেখা গৈছে না যে আকৃতি মুট্ট উপাদান মানে তাক আমি ভাঙি দেখুৱাই দিব পাৰো যেতিয়া শব্দটা পালো শব্দবোৰক আমি ভাঙি চিনি দেখাই দিব পাৰো দেখুৱাই দিয়া অংশবোৰ হৈছে আকৃতি সেইকাৰণে ইয়াক মুট্ট বুলি কোৱা হৈছে আনহাতে প্ৰাকৃতিবোৰ ফসা অৰ্থত কবলে বিমুট্ট যেনেকে আমি ধ্বনি পঢ়োঁতে বিশিষ্ট ধ্বনিবোৰ আচলতে বিমুট্ট এইবোৰ উচ্চাৰণ কৰিব পৰা নাযায় আমি কৈহে থাকোঁ যে অসমীয়া ভাষাত বিশিষ্ট ধ্বনিত স্বৰ ধ্বনি আঠটা ব্যঞ্জন ধ্বনি তেইছটা আমি উচ্চাৰণ কৰোঁ আচলতে আমি কোনেও বিশিষ্ট ধ্বনি উচ্চাৰণ কৰিব নোৱাৰোঁ আমি উচ্চাৰণ কৰোঁ তাৰ কিছুমান উপধ্বনিহে সেইবোৰ বিশিষ্ট ধ্বনিবোৰ যেনেদৰে বিমুট্ট প্ৰাকৃতিবোৰ তেনেকৈ বিমুট্ট তাক আচলতে উচ্চাৰণ কৰিব নোৱাৰি তাক আচলতে লিখিব পৰা নাযায় সি এটা ব্যাকৰণগত তাৎপৰ্য বুজায় সেইটো আমি বুজিহে ল'ব লাগে দিবালি বা এবাৰ শ্লাইডখন দেখিছেনে মই দেখি আছো ইয়াত আকৌ ষ্টুডেণ্টে নাই দেখা বুলি লিখিছে আমি কিন্তু নাই দেখা ছাৰ তাতে গৈ পেলাই পিনটো দেখা পোৱা যাব অ তোমালোকে স্লাইড কিখন পিন কৰি লোৱা সেইকাৰণে দেখা পোৱা নাই পিন কৰিলো এতিয়া দেখা পাইছা দেখি আছো সুনীল এতিয়া কিছুমান শব্দ যেনেকে আমি আকৃতিবোৰ যেনেকে ভাঙি দিওঁ প্ৰাকৃতি তেনেকে পোনপটীয়াকে ভাঙি দিব নোৱাৰোঁ আমি বুজি ল'ব লাগে এতিয়া যদি আমি শিক্ষাৰ্থীসকলক দিওঁ কেতিয়াবা যে মোৰ শব্দটো ভাঙাচোন যে অৰ্থ অনুসৰি ভাঙিব লাগে বহুতে ৰৈ থাকে ম উকাৰ লিলো আৰু পিছৰ ৰদ আদি দিলো মূলৈ শব্দটো দিলে মদ উকাৰটো দিলো ৰৈ এটা দিলো সেইটোতো এটা ভুল বিভাজন হ'ব না কথাটো হ'ল আমি বুজিব লগা হয় মোৰ শব্দটো গঠন হৈছে মই যে ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ যিটো প্ৰথম পুৰুষ একবচনৰ মই ৰূপটোৰ লগত সম্বন্ধ কাৰকৰ চিন ৰটো লগ লাগিছে লগ লাগিহে মোৰ হৈছে এইবোৰ যিটো আমি ব্যাকৰণত তীৰ্যক ৰূপ বুলি কওঁ মূলৈ শব্দটো মই লাগিছে আৰু নিমিত্ত কাৰকৰ চিন লৈ লগ লাগি মূলৈ শব্দটো হৈছে এইবোৰ আমি বুজি ল'ব লাগে বহু সময়ত আমি পোনপটীয়াকে ভাঙি দিব নোৱাৰোঁ ই কাৰকীয় উপাদান বুলি এইকাৰণে কোৱা গৈছে যে ইয়াত কিছুমান কাৰক সোমাই আছে এই শব্দবোৰ গঠনৰ কাৰণে ধৰা হওক আমি মেন ইংৰাজী এম ই এন শব্দটো ভাঙিব লাগে ভাঙিবৰ কাৰণে কিছুমান শব্দ সহজ চাপ'জ বুক শব্দটো আছে বি ডব্লিউ কে এছ বুকছ বুক শব্দটো ভাঙিবৰ কাৰণে সহজ দুটা আকৃতি পাই যাম বি ডব্লিউ কে বুক প্লাছ এছ সেইটো সহজ কিন্তু যদি মেন শব্দটো ভাঙোঁ আমি এতিয়া এম ই এন কথাটো হ'ল তেতিয়া আমি দেখাব লগা হ'ব কি মেন মানে মেন শব্দটো ছিংগুলাৰ ফৰ্ম একবচনৰ ৰূপ প্লাছ প্লুৰেল মাৰ্কাৰ বহু বচন আমি প্লুৰেল মাৰ্কাৰটো স্পষ্ট ৰূপত কৈ দিব নোৱাৰোঁ যে এইটো এছ বা ই এছ মাউচ শব্দটো চাপ'জ মাইচ শব্দটো এম আই চি মাইচ যে এন্দুৰৰ যিটো বহু বচন তাক আমি এনেকে দেখুৱাবহে লগা হয় এই প্ৰক্ৰিয়াটা যে ঘটি আছে আমি বুজিহে ল'ব লাগে মাউচ প্লাছ প্লুৰেল মাৰ্কাৰ সেইকাৰণে ইয়াক বহু সময়ত ভাঙি দেখুৱাব পৰা অংশ নহয় বহু সময়ত আমি এইটো এই প্ৰক্ৰিয়াটো কি ব্যাকৰণগত ঘটনা এটা শব্দবোৰৰ অন্তৰালত ঘটি আছে আমি সেই কথাটো বুজিব লাগে শব্দবোৰৰ গঠনৰ দিশবোৰ চাই আমি পোনপটীয়াকৈ শব্দবোৰ ভাঙি দিব নোৱাৰোঁ যি অৰ্থত আমি আকৃতি পাৰোঁ দেই এতিয়া আৰু এটা কথা কৈ থৈছোঁ এই শব্দকেইটা যদি মই দিলোঁ মোৰ মূলৈ মেন মাইচ এই শব্দবোৰ যিহেতু পোনপটীয়াকৈ ভাঙিব নোৱাৰি ভাঙিব নোৱাৰিলে কি হ'ব এই শব্দবোৰত আকৃতি এটাকৈ থাকিব মোৰ শব্দবোৰত আকৃতি এটা আছে মূলৈ শব্দটোৰ আকৃতি এটা আছে মেন শব্দটোত এটা এটা আকৃতি
কিন্তু ভাঙিব নোৱাৰিলো বুলি ইয়াত যেহেতু দুটা ব্যাকৰণগত তাৎপৰ্য লুকাই আছে এই ঘটনাটো ঘটি আছে এই শব্দবোৰত দুটা দুটা আমি প্ৰাকৃতি পাম পাৰ্থক্য দুটাত যেতিয়া আমি শব্দটা ভাঙি দিব পাৰিছো মানে আকৃতি পাইছো ভাঙি দিব পৰা নাই শব্দ এটাক আমি তাক এটা আকৃতি বুলি ধৰি থৈ দিম কিন্তু আমি যেতিয়া ভাঙি দিব নোৱাৰিলেও তাত যদি ব্যাকৰণগত তাৎপৰ্য ব্যাখ্যা কৰিব পাৰো তেতিয়া হলে কিন্তু আমি প্ৰাকৃতি আকৃতিতকৈ বেছিকৈ পাম এই কথাটো গুরুত্বপূর্ণ এবার আমি আকৌ এটা চাওঁ পার্থক্য কারণে একেটা শব্দত নিহিত আকৃতি আর প্রাকৃতিক সংখ্যাবোৰ পৃথক পৃথক হব পাৰে অকমান আগতে যেটো কলো মেন ঘিস ঘোষ শব্দ বহুবচন ক্যাপিটেল মানে প্লুরেল মাইস মাউস শব্দ টু তার জার এই শব্দবোৰত আমি পুনপটীয়াকৈ ভাঙি দিব নোৱাৰো দেখাৰ লগে লগে অন্য সহজ শব্দবোৰৰ নিচিনাকে ভাঙিব পৰা নাযায় ভাঙিব নাই পৰাৰ কাৰণে ইহঁতত আমি আকৃতি এটা আছে বুলি কওঁ কিন্তু ভাঙিব নোৱাৰিলেও ইয়াত যিহেতু দুটা ব্যাকৰণগত তাৎপৰ্য অলপ আগতে কলো সোমাই আছে গতিকে ইয়াত দুটা প্ৰাকৃতি থাকিব সেয়ে এটা শব্দত নিহিত থকা আকৃতি আৰু প্ৰাকৃতিৰ সংখ্যা পৃথক পৃথক হ'ব পাৰে প্ৰাকৃতিৰ সংখ্যা আকৃতিৰ সংখ্যাৰ সমান বা ততোধিক কম কেতিয়াও হ'ব প্ৰাকৃতি আকৃতিতকৈ কম নহয় কারণ ভাঙি দিব পাৰিছো মানে স্বাভাবিকতে তার একটা ব্যাকরণগত তাৎপর্য থাকবে এটু এটা লগৰে কথা সকলো আকৃতিয়েই প্রাকৃতি কিন্তু সকলো আকৃতি প্রাকৃতি নহবও পাৰে এটু অকমান দুইটার মাজৰ এটা স্পষ্ট পার্থক্য কথাটো হল আমি যেতিয়া শব্দ কিছুমান ভাঙিব পাৰিছো ভাঙিব পৰাৰ লগে লগে সেইকাৰণে সকলো আকৃতিয়েই প্ৰাকৃতি কিন্তু সকলো প্ৰাকৃতি আকৃতি নহবও পাৰে কিছুমান আমি ভাঙি দেখুৱাই দিব নোৱাৰিব পাৰোঁ আৰু যেতিয়ালৈকে আমি ভাঙি দেখুৱাব নোৱাৰো স্পষ্ট এটা বানান নাথাকে উচ্চাৰণ প্রাকৃতি আকৃতি নহবো যে রামে খালে কর্তাকারক লাগিছে রামে খালে কিন্তু রাম বলে আমি ব্যাকরণগত ভাবে জানো এই কারণ কি ঘটি আছে যে কর্ম ক্রিয়া হয় কেতিয়াবা অকমান নেটৱৰ্কৰ অসুবিধা এতিয়া আৰু অনলাইনৰ অসুবিধা নান্দে ভুলে থাকিলে বাৰু কথা নাই ইয়াত আমি শূন্য বিভূতিৰ ইয়াত একো নাই লগা দেই প্ৰথমটো কৰ্তাকাৰকৰ চিন লাগিছে এ এটা দ্বিতীয়টোত কৰ্তাকাৰকৰ চিনটো লগা নাই যেতিয়া কিন্তু কামটো একেই ঘটি আছে ইও কৰ্তাকাৰকেই ঘটিছে সেইকাৰণে এনে ক্ষেত্ৰত আমি শূন্য প্ৰাকৃতি বুলি কওঁ জিৰ' এলিমেণ্ট বুলি কওঁ ইংৰাজীত যিটো শূন্য আকৃতি হ'ব নোৱাৰে কিন্তু শূন্য প্ৰাকৃতি কাৰণ ই কৰ্তাকাৰকৰ ভূমিকাটোৱেই এই শূন্য ৰূপটোৱে পালন কৰিছে এই পদটোত কৰ্তাকাৰকেই লাগিছে সেইকাৰণে কোৱা গৈছে সকলো আকৃতিয়ে প্ৰাকৃতি কিন্তু সকলো প্ৰাকৃতি আকৃতি নহবও পাৰে ইংৰাজীত এনেকুৱা বহুত শব্দ উদাহৰণ দিব পাৰি যে কিছুমান ইৰেগুলাৰ মানে ভাৰ্ব আছে বা কিছুমান পাৰ্টিকুলাৰ ৱৰ্ড আছে যিবোৰ কি হয় ছিংগুলাৰ আৰু প্লুৰেল ফৰ্মটো একেই ধৰা হওক যে এয়াৰক্ৰাফ্ট এয়াৰক্ৰাফ্টটো ছিংগুলাৰ এয়াৰক্ৰাফ্ট প্লুৰেল এয়াৰক্ৰাফ্ট চিপ শব্দটো দুটাতে একেই ছিংগুলাৰ প্লুৰেল একেই তো আমি তাক জিৰ' এলিমেণ্ট বুলি দেখাব লগা হয় যে চাপ'জ বুক বা বয়েজ এই শব্দবোৰ যেনেকে বুক মূল শব্দটো প্লাছ এটা প্লুৰেল মাৰ্কাৰ এটা লাগিছে না কিন্তু এই শব্দবোৰত নালাগে যেতিয়া নালাগে কিন্তু সি বহুবচনৰ কামটো বুজায় পাৰ্টিকুলাৰ বাক্য এটাত তেতিয়া আমি তাক কওঁ যে ইয়াত এটা জিৰ' এলিমেণ্ট লাগিছে শূন্য বিভক্তি লাগিছে তো এইটো এটা খুব মানে দুইটাৰ মাজত এটা স্পষ্ট পাৰ্থক্য যে সকলো আকৃতি সেইকাৰণে প্ৰাকৃতি আকৃতিবোৰ ভাঙি দেখুৱাব পাৰিছো সেই ব্যাকৰণগত তাৎপৰ্য থাকে ভাঙি নেদেখুৱাকেও
দেখুৱাব নোৱাৰা অংশ কিছুমানো কিছুমান ব্যাকৰণগত তাৎপৰ্য থাকে যাক আমি প্ৰাকৃতিৰ ভিতৰত কিন্তু সামৰি লওঁ এইকেইটা ইহঁতৰ মাজৰ মূল পাৰ্থক্য আৰু ভাষাৰ আলোচনাত ভাঙি দিব পাৰিছোঁ নোৱাই পৰা ডাঙৰ কথা নহয় শব্দ গঠনত বা ব্যাকৰণগত তাৎপৰ্যপূৰ্ণ সকলো অংশৰে যিহেতু খুব গুৰুত্বপূৰ্ণ সেইকাৰণে আমি মূলতঃ প্ৰাকৃতিৰ আলোচনা কৰোঁ প্ৰাকৃতিটো প্ৰথম পৰ্যায়ৰ এটা শ্ৰেণী বিভাজন হে কিন্তু ভাষাৰ আলোচনাত বা ৰূপতত্ত্বিক আলোচনাত মূলতঃ প্ৰাকৃতি কি ভাষাটোত প্ৰাকৃতিৰ নেচাৰটো কেনেকুৱা তাৰ স্বৰূপটো কেনেকুৱা প্ৰাকৃতিবোৰ কেনেদৰে সংযুক্ত হৈ ভাষা এটাত নতুন শব্দ গঠন হয় বা ভাষাটোত থকা স্বাভাৱিক শব্দবোৰ গঠন হয় এই দিশবোৰ আলোচনা কৰা হয় সেইকাৰণে ৰূপতত্ত্বত প্ৰাকৃতিৰ ভূমিকাটো বেছি গুৰুত্বপূৰ্ণ আৰু প্ৰাকৃতিবোৰ নিৰ্ণয় কৰাৰ পিছতহে আমি তাক আকৌ শ্ৰেণী বিভাজন কৰোঁ শ্ৰেণী বিভাজন কৰি তাক আকৌ ব্যাকৰণৰ একো একোটা গোটত ভাগ কৰোঁ তাৰপিছত আমি উলিয়াব পাৰোঁ যে এইকেইটা স্থিপত্যই বুজায় এইকেইটাই লিংগ বুজায় এইকেইটাই কাৰক বুজায় এনেকৈ অন্যান্য কামবোৰ কৰোঁ মই সেই মূল ইটো দিশলৈ যাব বিচৰাকৈ নাই এতিয়া মই এইখিনিতে সামৰিছোঁ আকৃতি আৰু প্ৰাকৃতিৰ পাৰ্থক্যত ইয়াৰ মই আগতেই কৈছিলোঁ যদি সুবিধা হয়হে তেতিয়া মই আকৃতি বা প্ৰাকৃতি নিৰ্ণয় কেনেকৈ কৰা হয় সেইটোলৈ গ'লোহেঁতেন দেখিছোঁ বেছি সময় নাই যদি কাৰোবাৰ কিবা প্ৰশ্ন আছে মই সুধিবলৈ অনুৰোধ কৰিছোঁ মূলতঃ মই দুইটাৰ মাজত পাৰ্থক্যটোহে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰশ্ন থাকিলে ছাৰক সোধা ইতিমধ্যে চাগে আমাৰ সমল ব্যক্তিয়ে যি তিনিটা ভিডিঅ' শ্বেয়াৰ কৰি দিলে সেই তিনিটা ভিডিঅ' চাই চাগে ছাত্ৰ ছাত্ৰীসকলৰ আকৃতি প্ৰাকৃতিৰ বিষয়ে যথেষ্টখিনি ধাৰণা লাভ কৰিলে আৰু আজিৰ ক্লাছটোৰ পৰাও যথেষ্টখিনি তেওঁলোকে গম পাইছে কিন্তু তাৰ পাছতো যদি তোমালোকৰ কাৰোবাৰ কিবা প্ৰশ্ন আছে ছাৰক ইয়াত পাওঁতেই তোমালোকে সুধি লোৱা পাছত আকৌ ছাৰক লগ নাপাবা সুধিবলৈ ছাত্ৰ ছাত্ৰীসকলে প্ৰশ্ন কৰা নাই কিন্তু মইহে সুধিব বিচাৰিছো তোমালোকৰ কোনোবাই কোৱাচোন লক্ষ্যজ্যোতি মহন আছা নেকি লক্ষ্যজ্যোতি মহন আমাৰ এগৰাকী এক্টিভ পাৰ্টিচিপেণ্টে হয় তেওঁ মাত দিয়া নাই হয়তো নাই কোনোবাই মাত দিয়াচোন আমি যেতিয়া খণ্ডীকৰণ কৰিম প্ৰথম পৰ্যায়ত আমি কিছুমান আকৃতি পাম বা প্ৰাকৃতি পাম এতিয়া সেই ভাগৈ পোৱা সৰু সৰু অংশবোৰত কোনে কি ব্যাকৰণগত তাৎপৰ্য প্ৰকাশ কৰিছে সেইটো এইটো ভাষাবিদ এজনৰ বা ব্যাকৰণ চৰ্চা কৰা শূন্য বিভক্তি এতিয়া শব্দটো চাই আকৌ তাত শূন্য বিভক্তি এটাও পালোঁ এই কামটো কৰাৰ পিছত কোনকেইটা আকৃতিয়ে আমি প্ৰথমে আকৃতিবোৰ পালোঁতো এনেই কিছুমান আকৃতি পাম এতিয়া দেখিম যে যিবোৰ আকৃতিৰ উচ্চাৰণ আমি বেলেগ প্ৰাকৃতিক এটা প্ৰাকৃতিকলৈ যাম আমি বেলেগ বেলেগ আকৃতি বুলি নকওঁ আৰু সেই কামটো কৰাৰ পিছত আমাৰ কি হ'ব আমি ব্যাকৰণৰ অন্যান্য কামবোৰ কৰিম যে বিভক্তি নে সি প্ৰত্যয় বিভক্তি পালোঁ সেই কোনটো বিভক্তি পালোঁ তাৰ কোনটো বিভক্তি
সেই কথাবোৰ আমি নিৰ্ণয় কৰিব পাৰিম আকৃতি বা প্ৰকৃতি নিৰ্ণয় কৰাৰ কাৰণে কেতিয়াবা আকৌ আৰু এটা সমস্যা হ'ব দেই আমাৰ শিক্ষাৰ্থীসকলৰ এতিয়া নহয় এটো সহজ কথা এটা যেতিয়া আমি অসমীয়া ভাষাত কামটো কৰি আছো আমাৰনো কি আৰু যে কৰিবলগীয়া একো কাম নাই অলৰেডি ভাষাবিদসকলে কৰি থৈছে গুলু গোস্বামীয়ে কৰি থৈছে লীলাৱতী শইকীয়াই কৰি থৈছে আমি পঢ়িছো ব্যাকৰণ হৈ আছে যদি আমি নজনা ভাষাৰ দ্বাৰা কাম এটা কৰিবলৈ যাওঁ আমি চাপোজ শান্তি কৰিবলৈ গ'লো নক্তে ভাষাৰ কৰিবলৈ গ'লো তেতিয়া কি হ'ব আমাৰ সাংঘাতিক ধৰণৰ সমস্যা আছে খণ্ডিতকৰণ উদাহৰণ এটা দিছো ধৰি লওক নদীয়াল বকিয়াল ঘৰিয়াল মানে হাহিয়াল শব্দবোৰ পাইছো একেধৰণৰ আমি ভাঙি গৈ আহযোগীয়াল হাহিয়াল নদীযোগীয়াল নদীয়াল হা আমি প্ৰায় ওচৰ পাজৰে দিছো ঘৰিয়াল ঘৰযোগীয়াল বিন্দু আছে শুনা পাইছানে দীপালী বাইদেউ অসুবিধাটোৰ কাৰণে ভিডিঅ'বোৰ বেছিকে দি দিয়া যায় যাতে ষ্টুডেণ্টে কোনোবা এটা ধৰণে কামটো কৰিব পাৰে হয় ভিডিঅ' শুনক নহলে লাইভ শুনক আৰু মাজে মাজে মাতটো নুশুনা হৈ যায় এতিয়া শুনি আছেনে আকৃতি বা প্ৰকৃতি নিৰ্ণয় খুব গুৰুত্বপূৰ্ণ প্ৰকৃতি নিৰ্ণয় কৰাৰ পিছতহে সি ব্যাকৰণৰ কোনো এটা শ্ৰেণীত তাক অন্তৰ্ভুক্ত কৰা হ'ব আৰু ব্যাকৰণ যে লিখা যাব যে লিংগ কেইটা আছে কাৰক কেইটা আছে বিভক্তি কেইটা আছে সেই কামটো পৰৱৰ্তী স্তৰত কৰিব পৰা যাব আকৃতি বা প্ৰকৃতি নিৰ্ণয়ৰ পিছত আৰু কিবা সুধিছে এজনে সুধিছে প্ৰকৃতি আৰু প্ৰকৃতি একে নেকি স্বাভাৱিকতে দুয়োটাই একে নহয় প্ৰকৃতিটো ইংৰাজীত কলে ৰুট মৰ্ফ যে মূল শব্দটো যেনেকে মানুহবোৰ মানুহ শব্দটো যিটো মূল শব্দৰ লগত যিবোৰ মানে প্ৰত্যয় বিভক্তি আদি লগ লাগিব সেইবোৰক কোৱা হ'ব প্ৰকৃতি ইংৰাজীত কলে ৰুট মৰ্ফ ঠিক আছে মূল শব্দটো মূল শব্দ এইবিলাক প্ৰকৃতি আনহাতে প্ৰাকৃতিটো প্ৰাকৃতিটো মৰ্ফি যে খণ্ডিতকৰণ প্ৰক্ৰিয়াত যিবোৰ ব্যাকৰণগত তাৎপৰ্য সেইবোৰক কোৱা হ'ব প্ৰাকৃতি যে দুইটা একে নহয় দুইটা সম্পূৰ্ণ বেলেগ মানে সম্পূৰ্ণ বেলেগ নহ'লেও যথেষ্টখিনি বেলেগ সেইকাৰণে বানানো বেলেগ এটা প্ৰকৃতি ইংৰাজীত ৰুট মৰ্ফ আৰু প্ৰাকৃতি ইংৰাজীত মৰ্ফি প্ৰকৃতি আৰু প্ৰকৃতিৰ মাজত পাৰ্থক্য স্বাভাৱিকতে আছে এইটো ইমান জটিল নহ'ব যে প্ৰকৃতি মানে সদায় মুক্তৰূপ আমি তেনেকৈ বুজি থ'লেই হ'ল কিন্তু প্ৰাকৃতিত মুক্তৰূপো হ'ব পাৰে বৌদ্ধ ৰূপো হ'ব পাৰে দুইটা একে নহয় আৰু কাৰোবাৰ কিবা প্ৰশ্ন আছে হয় আপুনি যে কলে প্ৰকৃতি আৰু হেৰিৰ মুক্ত আৰু বদ্ধ ৰূপ দুটা যেতিয়া আমি প্ৰকৃতি এটা চিনাক্ত কৰিম তেতিয়া মুক্ত আৰু বদ্ধ ৰূপটো কেনেদৰে মানে বাছি উলিয়াব পাৰিম প্ৰকৃতিৰ কোনটো বদ্ধ আৰু কোনটো মুক্ত ৰূপ আকৃতিবিলাক যেতিয়া আমি বিচাৰ কৰোঁ তেতিয়া আকৃতি অৰ্থবোৰ কিছুমান চিহ্নৰ দ্বাৰাই আমি বিচাৰ কৰোঁ তেনেকৈ প্ৰকৃতিবোৰ নহয় আমি যেতিয়া শব্দবোৰ খণ্ডিত কৰিম সৰু সৰু ভাগ কৰিম ঠিক আছে ভাগ কৰি দিলে আমি প্ৰথম পৰ্যায়ত আকৃতি কিছুমানেই পাওঁ যে সৰু অংশ যিবোৰে যি বুজায় আৰু ঠিক আছে আমি আকৃতি কিছুমান পাওঁ কিন্তু কথাটো হ'ল সেই আকৃতিবোৰৰ যদি অৰ্থ একে ঠিক আছে উচ্চাৰণ বা বানান সামান্য পৃথক অলপ আগতে মই উদাহৰণস্বৰূপে কিছুমান কৈছিলোঁ যে এটা এৰে হ'ল এটা ৰে হ'ল দুইটাৰ বানান বেলেগ তো সি দুটা পৃথক আকৃতি কিন্তু আমি চালোগৈ নহয় অলপ পিছত যে দুইটাৰ ব্যাকৰণগত তাৎপৰ্য একে দুইটাই কৰণ কাৰকৰ চিনটোৱে বুজাইছে গতিকে তাক আমি এটা শ্ৰেণীলৈ লৈ গ'লোঁ এটা প্ৰাকৃতিলৈ লৈ গ'লোঁ কথাটো তাত আচলতে আমি যেতিয়াই ভাগ কৰিম প্ৰথম পৰ্যায়ত আমি আকৃতি পাম আকৃতিবোৰৰ প্ৰত্যেকৰে ব্যাকৰণগত তাৎপৰ্যবোৰ চাম সি কি অৰ্থ বুজায় সেইটো চাম যদি একে অৰ্থ বুজায় আমি তাক একেটা প্ৰাকৃতিলৈ লৈ যাম আৰু পৃথক পৃথক আমি
সুনীল হেকৰ ফালে মাতটো অলপ অস্পষ্ট হৈ আহিলে হয় এই মোৰ এটো অকমান নাজান কি বা অসুবিধা গাঁৱলীয়া মানুহ আৰু এটা প্ৰশ্ন আছে পুতলি কুছে সুধিছে আকৃতি আৰু প্ৰাকৃতিক চিনাক্ত কৰোঁতে মন কৰিবলগীয়া বিশেষত্বসমূহ কি কি আকৃতি চিনাক্তে বিশেষ ভয় কৰিবলগীয়া একো নাই যে আমি শব্দবোৰ ভাঙি দিলে যিবোৰে সৰু অৰ্থ বুজাব সকলোকে একো একোটা আকৃতি বুলি ধৰিব পাৰি ঠিক আছে খালি এটাই চৰ্ত আকৃতিৰ ক্ষেত্ৰতো এটাই চৰ্ত যে কিছুমান স্পষ্ট অৰ্থ থাকিব যাক আমি মুক্তৰূপ বুলি কওঁ আৰু কিছুমানত দেখাত অৰ্থ নাথাকিব কিন্তু কাৰোবাৰ লগত লগ লাগিলে অৰ্থটো প্ৰকাশ পাব যদি পায় তেতিয়াহ'লে তাক আমি আকৃতি বুলি কওঁ ঠিক আছে সেইটো আকৃতিৰ ক্ষেত্ৰত প্ৰাকৃতিৰ ক্ষেত্ৰত কথাটো হ'ল আমি একেই পৰ্যায়তে চাম চোৱাৰ পিছতো আমি এতিয়া আমি এটা গ্ৰুপলৈ নিম যে খণ্ডিত অংশবোৰ পালোঁ খণ্ডিত কৰা অংশবোৰৰ কোনবোৰে একেধৰণৰ ব্যাকৰণগত তাৎপৰ্য বুজাইছে ব্যাকৰণগত অৰ্থ বুজাইছে আমি তাক আকৌ একেটাৰ মাজতে সামৰি থ'ম এটা প্ৰাকৃতি বুলিয়ে কওঁ আমি অকণমান আগতে কৈছিলোঁ স্থিপত্যয় স্থিপত্যয়ৰ প্ৰাকৃতিটো মূলত ধৰি লোৱা ৰি নি আৰু এনেকৈ দীঘৰি নি আৰু ৰি প্ৰত্যেকৰে আমি আকৌ উপাকৃতি কিছুমান পাওঁ যে ই একেলগে সামৰি থ'ব বিচৰা প্ৰৱণতাটো প্ৰাকৃতিৰ ক্ষেত্ৰত থাকিব আকৃতিৰ ক্ষেত্ৰত নাথাকিব আৰু এটা লিখিছে প্ৰকৃতি আৰু সৰ্গৰ মাজৰ পাৰ্থক্য কি দুইটা স্পষ্ট পাৰ্থক্য প্ৰকৃতিটো মুক্তৰূপ ঠিক আছে প্ৰকৃতিটো মানে মূল শব্দ যাৰ লগত সৰ্গ লগ লাগে বা প্ৰত্যয় লগ লাগে বিভক্তি লগ লাগে সেই মূল শব্দটো কোৱা হ'ব প্ৰকৃতি মানে ৰুট অফ ইংৰাজীত ক'লে সৰ্গটো হ'ল এটা বদ্ধ ৰূপ সি অকলে লগ লাগিলে অৰ্থ প্ৰকাশ নকৰে এই মুক্তৰূপৰ লগত বা প্ৰকৃতিৰ লগত লগ লাগিলেহে বদ্ধ প্ৰকাশ কৰে সেইবোৰক আমি সৰ্গ বুলি ক'ম যে অসমীয়া ভাষাত নিজৰ কিছুমান সৰ্গ আছে সংস্কৃতৰ পৰা অনাও বহুতবোৰ সৰ্গ আছে যেনেকৈ অনা অসমীয়া এইটো এটা অনাটো হৈছে এটা সৰ্গ কিন্তু অসমীয়াটো হৈছে এটা প্ৰকৃতি এইটোৱেই পাৰ্থক্য ধৰিব পৰা গৈছে নে বাৰু এজনে সুধিছে প্ৰকৃতি আৰু সৰ্গৰ মাজত পাৰ্থক্য কি আমি যদি এই শব্দটোৱে ল'লোঁ অনা অসমীয়া অনাটো হৈছে সৰ্গ আৰু অসমীয়াটো হৈছে প্ৰকৃতি ৰুট মৰ্ফ ইংৰাজীত যাক কয় আৰু কাৰোবাৰ কিবা প্ৰশ্ন আছে মইহে সুধিছোঁ যে তোমালোকে ভিডিঅ' চাইছানে নাই নাজানো ভিডিঅ'টো যদি চোৱা যায় চাগে দুই এটা পৰিভাষাৰ অকণমান টান হ'ব মোৰ আজি যদি মাতটো শুনা নাই তাৰ পৰাও কিছু সহায় পোৱা যাব আচলতে মই অকণমান সহায় পাব বুলিহে কৈছোঁ ভাষাৰ প্ৰশ্নবোৰ স্বাভাৱিকতে মানে পোনপটীয়াকৈ ক্লাছত নাপালে আৰু ডিটেইলছ উদাহৰণ নিদিলে অকণমান জটিল হৈ যায় এইটো আমিয়ে বুজোঁ আমি যেতিয়া শিক্ষাৰ্থী হৈ আছিলোঁ বা ছাত্ৰ হৈ আছিলোঁ তেতিয়া আমাৰ যথেষ্ট অসুবিধা হৈছিল কথাবোৰ বুজোতে দেখাত সহজ সহজ লাগে কিন্তু যেতিয়া নিজে আমি শব্দ এটা ভাঙিবলৈ যাওঁ আকৌ কথাবোৰ কিবা উল্টা পুল্টা হৈ যায় তো সেইকাৰণে কি কৰা সুবিধাজনক আমি এখন বহী ল'ব লাগে সদায় বহী এখন লৈ যিমানবোৰ ইয়াৰ লগত জড়িত পৰিভাষা পালোঁ পৰিভাষাবোৰ আমি লিখি পেলাব লাগে বেলেগ ধৰণে ইয়াতে আমি বহুতকেইটা পালোঁ যাৰ প্ৰকৃতি প্ৰকৃতিটো আমি লিখি পেলাব লাগে মূল শব্দটো এটা উদাহৰণ থৈ দিব লাগে অসমীয়া সৰ্গ যে মূল শব্দটোৰ আগফালে বা পিছফালে লগ লগা যিবোৰ বদ্ধৰূপ তাক কম সৰ্গ যেনে অনা অসমীয়া বা অনা অসমীয়াসকল আমি দুটা সৰ্গ পালোঁ সকলো হ'ব পাৰে অনাও হ'ব পাৰে তো এখন যদি বহীত আমি গোটেই পৰিভাষাখিনি লিখি উদাহৰণ সৈতে লিখি থৈ দিওঁ আৰু কিতাপখন পঢ়োঁতে যদি আমি সেই বহীখন মেলি লওঁ তেতিয়া আমাৰ এই অসুবিধাটো দূৰ হৈ যায় ভাষাৰ কথাত সদায় এইটো খুব প্ৰয়োজনীয় কথা মই মোৰ মানে ছাত্ৰ ছাত্ৰীসকলকো খুব এই কথাটো কওঁ যে এখন বহী লোৱা
লাগিলে ৱালত হ্যাং কৰা আৰু যেতিয়া অসুবিধা হৈছে হে পৰিভাষাটোৰ কাখলৈ যোৱা কিন্তু পৰিভাষাটো নুবুজাকে তুমি মুখস্থ কৰিবলৈ চেষ্টা নকৰিবা তেতিয়া ভাষা আলোচনাবোৰ সদায় জটিল হৈ গৈ থাকিব আৰু যদি আজিকালি সুবিধা হৈছে হয় অভিধানৰ সহায় লোৱা নহয় তুমি অসমীয়াতে মাৰি দিয়া গুগলত টাইপ কৰি দিয়া বহুত পৰিভাষা আহি যাব বহুত আৰ্টিকল আহি যাব প্ৰথম কথা পৰিভাষাটোৰ অৰ্থটো ভালকৈ শিকা তেতিয়া ভাষাৰ আলোচনাবোৰ সদায় সহজ হৈ উঠে এইটো মই তোমালোকৰ প্ৰতি এটা অনুৰোধ জনাইছো আৰু যে বহি এখন সদায় ল'বা কিন্তু সাহিত্য পঢ়াৰ নিচিনাকে ভাষা পঢ়িবলৈ চেষ্টা নকৰিবা বৰ অসুবিধা হ'ব আমাৰ আৰু ছাত্ৰ ছাত্ৰীসকলৰ চাগে মনত আৰু একো খোদুৱনি নাই কাৰণ আৰু আমি একো প্ৰশ্ন দেখা নাই কাৰোবাৰ আছে নেকি এতিয়াও নিশ্চয় নাই বুলি ধৰি লৈছো কাৰণ তেওঁলোকে একো প্ৰশ্ন কৰা নাই তেতিয়াহ'লে আমি সামৰণিৰ ফালে যাওঁ নেকি সুনীল নিশ্চয় নিশ্চয় গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ অসম বিভাগৰ পাঠ্যক্ৰম নামৰ যিটো অনুষ্ঠান তাৰ আজি আমি চতুৰ্থ দিন আছিল আমাৰ চতুৰ্থটো পাঠদান আছিল এই চতুৰ্থ পাঠদানত হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ ডক্টৰ সুনীল সন্দিকৈ দেৱে আমাক যি অসমীয়া বুলি নহয় ভাষাৰ ৰূপবিজ্ঞানৰ যি আকৃতি আৰু প্ৰকৃতিৰ ধাৰণা এই বিষয়ে যিখিনি কথা ক'লে কথাখিনিৰ পৰা ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হৈছে বুলি মই ভাবিছোঁ মই নিজেও ভাষা বিজ্ঞান অকণমান টানেই পাওঁ সঁচা কথা ক'বলৈ গ'লে মই নিজেও সাহিত্যৰ ছাত্ৰীৰ কাৰণে অলপ হয়তো টান পাওঁ মই নিজেও কিছু উপকৃত হৈছোঁ গতিকে তেখেতক আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠানটোত আমাৰ আৰম্ভণিৰে পৰা শেষলৈ আমাৰ বিভাগৰ মুৰব্বী অনামিকা হাজৰিকা বাইদেউ উপস্থিত থাকিল বাইদেউ ভাষা বিজ্ঞানৰ এগৰাকী ছাত্ৰী গতিকে বাইদেউক মই এষাৰ ক'বলৈ অনুৰোধ কৰিছোঁ বাইদেউ বহুত ধন্যবাদ দীপালী তাৰ লগতে ধন্যবাদ দিছো আমাৰ ডক্টৰ সুনীল খন্দিকৈ সঁচাকৈয়ে ভাষা বিজ্ঞানৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় ৰূপবিজ্ঞান ৰূপতত্ব এইখিনি নাজানিলে আচলতে ভাষাৰ বিষয়ে একোৱেই নাজানিব ছাত্ৰ ছাত্ৰীসকলে আকৃতি আৰু প্ৰাকৃতি বিশেষকৈ ছিক্স ছেমতে নহয় আপ টু পি জি ক্লাছলৈকে বহুত ইম্পৰ্টেণ্ট গতিকে এইখিনি আজি খুব সুন্দৰকৈ তেখেতে বুজাই দিছে মাজে মাজে আমাৰ ইণ্টাৰনেটৰ অকণমান প্ৰব্লেম হৈছে যদিও মই প্ৰথমৰ পৰাই গোটেইখিনি শুনিছোঁ মই খুব নিজেও উপকৃত হৈছোঁ আৰু মই আশা ৰাখিছোঁ আমাৰ আজি সকলো ছাত্ৰ ছাত্ৰী উপকৃত হ'ব গতিকে পুনৰ বহুত বহুত ধন্যবাদ জনাইছোঁ সুনীল সন্দিকৈ দেৱলৈ আৰু এই ধন্যবাদ জনাই আমাৰ আজি এই পাঠ্য চৰ্চাৰ বিষয়লৈ তেওঁ অহাৰ বাবে তেওঁক আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অনামিকা বাইদেউ দীপালী বা নৱমী বা প্ৰমুখ্যে আমাৰ ইয়াৰ মাজতে নতুনকৈ অহা পৰিৱেশো দেখিলে সকলোলৈকে অসমীয়া বিভাগৰ গোটেইকেইগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈকে মই আন্তৰিক ধন্যবাদ জনাইছোঁ লগতে শিক্ষাৰ্থীসকল স্বাভাৱিকতে পোনপটীয়াকৈ পোৱা হ'লে আমাৰ ক্লাছটো অকণমান ভাল লাগিলেহেঁতেন কিন্তু আমাৰ যিহেতু বৰ্তমান এই অসুবিধা তথাপিতো বহুকেইজনে সহযোগ কৰিলে অকণমান ভাষা আলোচনা বুলি ক'লে মানুহবোৰে অকণমান ভয়তে পলাবই খোজে তথাপি বহুত থাকিলে শুনিলে প্ৰশ্নও সুধিলে আৰু তথাপি যদি কিবা প্ৰশ্ন থাকে মই আশা কৰিছোঁ যদি আমাৰ ইউটিউবতো যদি প্ৰশ্ন সোধে মোৰ চেনেলৰ পিছত মই যিমান দূৰ পাৰোঁ সম্ভৱ মই উত্তৰিবলৈ চেষ্টা কৰিম চ' পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰি ময়ো মোৰ অনুষ্ঠানটো ইমানতে সামৰিছোঁ ধন্যবাদ সুনীল আমি তেতিয়াহ'লে সামৰণিৰ ফালে আগবাঢ়িছোঁ তোমাক দিলোঁ অনামিকা হাজৰিকা বাইদেউক ধন্যবাদ দিছোঁ আমাৰ প্ৰদীপ ইউটিউব লাইভত প্ৰদীপ আছিলে প্ৰদীপক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ সি আঁৰত থাকি কাম কৰি থকা মানুহ প্ৰদীপক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অংশগ্ৰহণকাৰী আটাইবিলাক ছাত্ৰ ছাত্ৰীকে ধন্যবাদ জনাই আজিৰ অনুষ্ঠানটো আমি চলো থেংক ইউ